কেঞ্চাৰৰ পৰা ডায়েবেটিছকে ধৰি আৰু 9টা বেমাৰত ঔষধৰ কাম কৰে আমলখিয়ে। মাত্ৰ খোৱাৰ সময়ত আপুনি কৰিব লাগিব এইকেইটা বিশেষ কাম। নমস্কাৰ, আমাৰ চেনেলটিৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে কৈ দিওঁ, এনে ধৰণৰ নতুন নতুন আপডেটসমূহ নিতৌ পাই থাকিবৰ বাবে আমাৰ চেনেলটি যদিহে এতিয়াও ছাবস্ক্ৰাইব কৰি লোৱা নাই, তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। আজিকালি শৰীৰৰ ৰোগ প্ৰতিৰোধ ক্ষমতা অতিকৈ দুৰ্বল হৈ পৰিছে। ইয়াৰ ফলত সংক্ৰমণ আৰু ৰোগৰ সম্ভাৱনাও বৃদ্ধি পাইছে। এই ক্ষেত্ৰত ঔষধি গুণ থকা পদাৰ্থ প্ৰতিৰোধৰ বাবে অতিকৈ উপযোগী। চৰ্দি আৰু ফ্লুৰ লগতে বিভিন্ন ধৰণৰ শাক-পাচলি আৰু ফল-মূলৰ ঋতু আছে। তেনে এটা ফল হ'ল আমলা, যাক শীতকালীন ছুপাৰফুড বুলিও গণ্য কৰা হয়। আমলখি বহু বছৰ ধৰি আয়ুৰ্বেদত বহু ৰোগৰ চিকিৎসাৰ বাবে ব্যৱহাৰ কৰি অহা হৈছে। 100 গ্ৰাম সতেজ আমলখিত 20টা কমলাৰ সমান ভিটামিন চি থাকে। ইয়াৰ লগতে এই ফল শক্তি, কেলৰি, আঁহ, প্ৰটিন, চৰ্বি, কাৰ্বহাইড্ৰেট, কেলছিয়াম 50%, আইৰণ, কেৰটিন, থাইৰিন, নিয়াচিন, ভিটামিন আদিৰে সমৃদ্ধ। আয়ুৰ্বেদতো আমলখিৰ বহু গুণৰ কথা উল্লেখ কৰা হৈছে। আয়ুৰ্বেদ চিকিৎসকসকলৰ মতে নিয়মীয়াকৈ আমলখি সেৱন কৰিলে বহু উপকাৰ পোৱা যায়। বহু ধৰণৰ বিকাৰৰ পৰা আপোনাক ৰক্ষা কৰাৰ উপৰিও আমলাই সেইবোৰ আঁতৰোৱাটো ফলপ্ৰসূ। যদি আপুনি দৈনিক এটা আমলা খায়, তেনেহ'লে ইয়াৰ সকলো উপকাৰ আপুনি লাভ কৰিব পাৰিব। আমলখিত থকা কেঞ্চাৰ প্ৰতিৰোধী গুণ। NCBR প্ৰতিবেদন অনুসৰি আমলাত ৰেডিঅ' মডুলেটৰ, কেমো মডুলেটৰ আদিৰ দৰে বিভিন্ন ধৰণৰ এক্টিভিটিৰ গুণ আছে, যিবোৰে কৰ্কট ৰোগৰ চিকিৎসা আৰু প্ৰতিৰোধত ফলপ্ৰসূ বুলি গণ্য কৰা হয়। আমলখি ডায়েবেটিছ ৰোগীসকলৰ বাবেও উপকাৰী। আমলখিত থকা দ্ৰৱণীয় আঁহ থাকে, যি শৰীৰত সোনকালে দ্ৰৱীভূত হৈ চেনিৰ শোষণ লেহেমীয়া কৰি তোলে। ই তেজৰ চেনিৰ মাত্ৰা হ্ৰাস কৰাত সহায় কৰিব পাৰে। টাইপ 2 ডায়েবেটিছ ৰোগীৰ তেজৰ চেনি আৰু লিপিডৰ ওপৰতো আমলাই ইতিবাচক প্ৰভাৱ পেলায়। ই হজম শক্তি উন্নত কৰাত সহায় কৰে। আমলখিত থকা আঁহে মল ত্যাগ কৰাত সহায় কৰে। লগতে ইৰিটেবল বাৱেল চিণ্ড্ৰমৰ লক্ষণসমূহো উপশম কৰে। বদ হজম, গেছ, পেটৰ ঘাঁ আদিতো আমলখি উপকাৰী। ইয়াৰ উপৰিও আমলাত প্ৰচুৰ পৰিমাণে ভিটামিন চি থাকে, যাৰ ফলস্বৰূপে শৰীৰে খনিজ পদাৰ্থ আৰু পুষ্টিকৰ উপাদান শোষণ কৰাত সহায় হয়। চকুৰ দৃষ্টিশক্তি বৃদ্ধি কৰাত আমলখি উপকাৰী। আমলখিত ভিটামিন এও থাকে, যিটো চকুৰ স্বাস্থ্যৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। ভিটামিন এয়ে কেৱল দৃষ্টিশক্তি উন্নত কৰাই নহয়, বয়সৰ লগতে জড়িত চকুৰ বিকাৰৰ সম্ভাৱনাও হ্ৰাস কৰিব পাৰে। লগতে আমলখিত থকা ভিটামিন চিয়ে বেক্টেৰিয়াৰ বিৰুদ্ধে যুঁজি চকুৰ স্বাস্থ্যৰ ক্ষেত্ৰত সহায় কৰে আৰু কনজাংটিভাইৰাছৰ দৰে সংক্ৰমণ ৰোধ কৰে। নিয়মিত আমলখি সেৱনে শ্বাস-প্ৰশ্বাস তন্ত্ৰ শক্তিশালী কৰাৰ লগতে সংক্ৰমণ প্ৰতিৰোধ কৰাত সহায় কৰে। আচলতে ইয়াৰ এণ্টি বেক্টেৰিয়েল আৰু এণ্টি ইনফ্লেমেটৰী গুণ আছে, যিয়ে আমাৰ হাঁওফাঁওক বাহ্যিক বিষাক্ত পদাৰ্থৰ পৰা ৰক্ষা কৰাৰ কাম কৰে, যাৰ বাবে কাহ, চৰ্দি আৰু কফ আদি সমস্যাৰ পৰাও হাত সাৰিব পাৰি। আমলখিক আমাৰ ইমিউনিটি বুষ্টাৰ বুলিও ক'ব পাৰি। আমলখিত হৈছে প্ৰাকৃতিক প্ৰতিৰোধ ক্ষমতা বৃদ্ধিকাৰী। ইয়াত ভিটামিন চিৰ লগতে পলিফিনল আৰু এলকেলইড থাকে, যিবোৰে শৰীৰৰ ৰোগৰ বিৰুদ্ধে যুঁজ দিয়াৰ ক্ষমতা বৃদ্ধি কৰাত সহায় কৰে। আমলাই ঋতুস্ৰাৱৰ সময়ত শৰীৰৰ পৰা বিষাক্ত পদাৰ্থ বাহিৰ কৰি দিয়াত সহায় কৰিব পাৰে। ই খিংখিঙীয়া, গুঞ্জন, মেজাজৰ দোলাচল আদি লক্ষণসমূহ হ্ৰাস কৰে। ইয়াৰ লগতে ইয়াৰ দৈনিক সেৱনৰ দ্বাৰা হৰমনৰ ভাৰসাম্য বজাই ৰখাত সহায় হয়, যাৰ বাবে মহিলাৰ প্ৰজনন ক্ষমতা হ্ৰাস নহয়। বন্ধু-বান্ধৱীসকল, আশা কৰিছোঁ আজিৰ এই ভিডিঅ'টিৰ কথাখিনিয়ে আপোনাক যথেষ্টখিনি উপকৃত কৰিব। যদিহে ভিডিঅ'টি চাই ভাল পালে, তেনেহ'লে ভিডিঅ'টোত লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে আপোনাৰ আপোন মানুহবোৰৰ মাজত অনুগ্ৰহ কৰি এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিব। যদিহে এতিয়াও চেনেলটি ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব। ধন্যবাদ।